ফ্ৰেন্ডস আজি আমি এটা এনেকুৱা স্ট্ৰ্যাটেজি আলোচনা কৰিম যোনটো স্ট্ৰ্যাটেজিৰ যোগেদি অকল ইন্টাৰডে ট্ৰেডিংয়ে নহয় আপুনি সুইং ট্ৰেডিংও কৰিব পাৰিব আৰু সবতছে বেস্ট পাৰ্ট কি এইটো স্ট্ৰ্যাটেজিৰ একুৰেসি more than 90% বুলি কলেও ভুল নাই মানে 90% তকৈ বেছি সময় এই স্ট্ৰ্যাটেজিটোৰ যোগেদি আপুনি পইচা আয় কৰিব পাৰিব তো স্ট্ৰ্যাটেজিটো কি স্টক কেনেকে বাছি উলিয়াম কোনখিনি জায়গাত আমি এন্ট্ৰি কৰিব লাগিব প্ৰফিট কেনেকে বুক কৰিম সব কথাই পুৰা ডিটেইলছত আলোচনা কৰিম আপুনি ভিডিওটো শেষলৈকে চাই থাকিব আৰু ভিডিওটোৰ শেষত মই আপোনালোকৰ কাৰণে এটা গুড নিউজ দিম গতিকে আপুনি ভিডিওটো শেষলৈকে চাব আৰু একদম স্কিপ নকৰাকে চাব তো ফ্ৰেন্ডস মোৰ নাম ৰাজীৱ এলবি ৰয় মই এজন শেয়াৰ মাৰ্কেট কোচ অথৰ আৰু ইউটিউবাৰ হয় যদি আপনি ফার্স্ট টাইম আমার চ্যানেলটো ভিজিট কৰি আছে আপডেটস এছামিজ প্লিজ চ্যানেলটো সাবস্ক্রাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাবলৈ নেপাহৰিব সো বলক তেতিয়া হলে আমি সময় নষ্ট নকৰি স্ট্ৰ্যাটেজিটো জানি লওঁ সো সবতছে আগে মই স্ট্ৰ্যাটেজিটো কি হেতু কৈ দিও স্ট্ৰ্যাটেজিটোৰ নাম হল ব্রেক আউট স্ট্র্যাটেজি ঠিক আছে ব্রেক আউট বা ব্রেক ডাউন বুলিও ক'ব পাৰে ব্রেক আউট বা ব্রেক ডাউন স্ট্র্যাটেজি নামটো হয়তো শুনিছে আপোনালোকে কিন্তু স্টক কেনেকে বাছি উলিয়াম আৰু কোনখিনি জায়গাত এক্স্যাক্টলি আমি এন্ট্ৰি কৰিম গুটেইখিনি কথা কম ঠিক আছে সো যদি ব্রেকআউট আৰু ব্রেকডাউন কি হয় ইয়াৰ বিষয় না জানে তেতিয়া হলে মই সোনকালে কৈ দিম ব্রেকআউট আৰু ব্রেকডাউন কি আপুনি তো জানে স্টক সদায় এনেকে জিগজ্যাগ ফ্যাশনত মুভ কৰি থাকে কিন্তু যেতিয়া ওপৰলে যাব কেতিয়াবা এনেকুৱা হয় এটা জায়গাত গৈ পেলাই ই বাৰে বাৰে ৰৈ যায় ঠিক আছে এনেকে ওপৰলে যাব তাৰপিছত এজাগা দি ৰৈ যাব তাৰমানে এটু কয় ৰেজিস্ট্যান্স তাত বাধা পাইছে তাৰপিছত আকৌ তললে আহিব আকৌ ই অলপমান এনাৰ্জি গুটাই পেলাই আকৌ ওপৰলে যাব আকৌ যেতিয়া ৰেজিস্ট্যান্সৰ ওচৰত আহিব ই আকৌ তললে আহিব ঠিক আছে সো এনেকে বাৰে বাৰে যেতিয়া খুন্দা মাৰি থাকিব এটা সময়ত গৈ পেলাই এই ৰেজিস্ট্যান্সটো ব্ৰেক হৈ যাব আৰু যেতিয়া ব্ৰেক হ'ব না তেতিয়া ট্ৰেমেন্ডাস স্পিডত ই ওপৰলে যাব ঠিক আছে আৰু সেইখিনি জায়গাত যদি আপনি এন্ট্ৰি কৰিব পাৰিছে তেতিয়া হলে আপনি অতি সোনকালে বহুত ধুনিয়া প্ৰফিট পাই যাব সো এইটোকে কয় ব্রেক আউট স্ট্র্যাটেজি ঠিক আছে মানে যোনটো ৰেজিস্ট্যান্স আছিল এটো ব্রেক কৰি গল ঠিক তেনেদৰে ব্রেক ডাউন স্ট্র্যাটেজিও আছে ব্রেক ডাউনটো কি ব্রেক ডাউন মানে যেতিয়া স্টক এটা তললে নামিব আহি পেলাই এজাগাত গৈ পেলাই ৰৈ যাব আকৌ ওপৰলে যাব আকৌ তললে আহিব আকৌ সেইখিনি জায়গাত ৰৈ যাব সো এইখিনি জায়গাত কয় সাপোর্ট ঠিক আছে ইয়াতে ই সাপোর্ট পাইছে সো যেতিয়া ই সাপোর্টটো বাৰে বাৰে এনেকে স্ট্ৰাইক কৰিব এটা সময়ত ই সাপোর্টটো ব্ৰেক কৰিব ঠিক আছে এইটো ওয়ালৰ নিচিনা ওয়াল এখন যেতিয়া বল এটা বাৰে বাৰে খুন্দা মাৰে ওয়ালখন উইক হৈ যায় এটা সময়ত ই ভাঙি যাব পাৰে ঠিক তেনেকুৱা সাপোর্ট আৰু ৰেজিস্ট্যান্সও বাৰে বাৰে যেতিয়া প্ৰাইসটো এনেকে খুন্দা মাৰিব খুন্দা মাৰি মাৰি এটা সময়ত ব্ৰেক হৈ যাব আৰু যেতিয়া ব্ৰেক হ'ব তেতিয়া বহুত স্পিডত ই তললে গুচি যাব সো এইটো কয় ব্রেক ডাউন বুলি ব্রেক আউট যেনেকে ওপৰলে গলে ব্রেক আউট আৰু তললে গলে ব্রেক ডাউন বুলি কয় ঠিক আছে সো এতিয়া আমি স্টক এটা কেনেকে আইডেন্টিফাই কৰিম কোনখিনি জায়গাত ব্রেক আউট দিব বা কোনখিনি জায়গাত ব্রেক ডাউন দিব সো আজি মই দুই তিনটা মান স্টক পাইছো আজি এতিয়াতো মার্কেট চলি আছে এটা স্টক পাইছো এইটো স্টকৰ নাম হল ITI ঠিক আছে সো ITI চাওক এইটো এটা লেভেল হয় এই লেভেলটো হল 99.6 মই 100 বুলিয়ে ধৰিছো এই 100 লেভেলটো বাৰে বাৰে স্টকটোৱে খুন্দা মাৰি আছিল মই 5 মিনিটৰ চাৰ্ট দেখাই আছো ইয়াতে যদি দেখিছে স্টকটো এনেকে ওপৰলে গৈছে গৈ পেলাই এইখিনি 100ৰ ওচৰত আহিছে আকৌ তললে আহিছে এগেইন ই ওপৰলে গৈছে এইবাৰ 98 99ৰ ওচৰত গৈছে আকৌ তললে আহিছে সো নট নেসেসারি একদম পার্টিকুলার জায়গাটোতে গৈ পেলাই খুন্দা মাৰিব এনেকুৱা নহয় অলপ ইফাল ইফাল হ'ব পাৰে 100 মই কৈছো এটো এটা সাইকোলজিক্যাল লেভেল হয় কেতিয়াবা অলপ ওপৰটো হ'ব পাৰে কেতিয়াবা অলপ তলত গৈও ই গুচি আহিব পাৰে ঠিক আছে সো এনেকে ই বহুতবাৰ ওপৰলে গৈছে এন্ড ফাইনালি আজি চাওক এই প্ৰাইস লেভেলটো ব্রেক আউট দিছে ঠিক আছে আৰু ইয়াতে ভলিউম চাওক কেনকুৱা ধুনিয়া ভলিউমত ই ব্রেকআউট দিছে তাৰমানে এই স্টকটো আজি নৰয় ই বহুত স্পিডত বহুত ওপৰলে যাব আৰু এক্স্যাক্টলি তেনেকুৱাই হৈছে ঠিক আছে
সো যেতিয়া আপুনি দেখিব ষ্টক এটা এনেকুৱা ৰেজিস্ট্যান্স ইম্পৰ্টেন্ট ৰেজিস্ট্যান্স এটা ব্ৰেক কৰিব তেতিয়া আপুনি ইয়াতে এন্ট্ৰি লব পাৰিব চাওক কিছুদিন আগত এগেইন এইটো জায়গাত গৈ পেলাই ই ৰেজিস্ট্যান্স ফেস কৰিছে মই আবার আপোনাক ডেইলি চাৰ্টটো দেখাই আছো তেতিয়া হলে আপোনাৰ এই কনসেপ্টটো পুৰা ক্লিয়াৰ হৈ যাব ডেইলি চাৰ্টত চাওক এই লেভেলটো দেখিছে যে 100 লেভেলটো ইয়াতে এদিন হাই বনাইছে এগেইন মাজতে আৰু এদিন হাই বনাইছে and আজি এই ৰেজিস্ট্যান্সটো ব্ৰেক কৰিছে and ব্ৰেক কৰাৰ পিছত ই আৰু ৰোৱা নাই বহুত স্পিডত একে দিনে চাওক কিমানটো ওপৰলৈ গৈছে ইয়াৰ পৰা ইয়ালৈকে প্ৰায় 14% মান সো এনেকুৱা ষ্টকত যদি আপুনি এন্ট্ৰি কৰিব পায় সো আপুনি 10 দিনৰ প্ৰফিট এদিনতে আৰ্ন কৰিব পাৰিব ঠিক আছে সো মই এটা ৰেজিস্ট্যান্স লেভেল ইয়াত আকি দিও আগে তাৰ পিছত এন্ট্ৰি কেনেকৈ কৰিব লাগিব মই কৈ আছো সো এইটো হল ৰেজিস্ট্যান্স 100 rupees টু এটা ৰেজিস্ট্যান্স সো এগেইন আপুনি যদি ইন্টাৰডে ট্ৰেড কৰে তেতিয়া হলে তো obviously আপুনি 5 মিনিটৰ চাৰ্ট ইউজ কৰিব সো 5 মিনিট চাৰ্টত চাওক যেতিয়া এনেকুৱা ৰেজিস্ট্যান্সটো ব্ৰেক কৰিব আপুনি আগে এটো আইডেন্টিফাই কৰি থব লাগিব যেতিয়া ব্ৰেক কৰিব আপুনি এন্ট্ৰি কৰিব এতিয়া আপুনি হয়তো ক'ব পাৰে যে সাডেনলি ই ৰাতিপুৱা ভাগত 9:45 মানত ই ব্ৰেকআউট দিছে আমি তো এনি টাইম ষ্টক এটা চাই নাথাকো তেতিয়া হলে কেনেকৈ এন্ট্ৰি কৰিম এইখিনি জায়গাত তো আমি এক্স্যাক্টলি এন্ট্ৰি নকৰিব পাৰো হয়নে নাই আমি তো সব ষ্টক এনি টাইম চাই থকা সম্ভৱ নহয় তেতিয়া হলে আমি কেনেকৈ ইয়াত এন্ট্ৰি কৰিম সো তাৰো উপায় আছে চাওক যেতিয়া এনেকৈ হাই ভলিউমত ব্ৰেকআউট দিব ন সো আপুনি ষ্টকটোৰ পিছে পিছে দৌৰিব নালাগে কেতিয়া আপনি ষ্টকৰ পিছে পিছে দৌৰি নুফুৰিব ওপৰলৈ গৈ আছে যাবলৈ দিয়ক ই কোনবা এটা লেভেলত গৈ পেলাই ই ৰেজিস্ট্যান্স ফেস কৰিবই দ্যাট ইজ মাস্ট ষ্টক কেতিয়া এনেকৈ লং টাৰ্মৰ কাৰণে এনেকৈ গৈ নাথাকে ই অলপমান ওপৰলৈ যায় আকৌ তললৈ আহে আকৌ ওপৰলৈ যায় এনেকৈ মুভ কৰি থাকে ঠিক আছে গতিকে যেতিয়ালৈকে কাৰেকশন নিদিয়ে তেতিয়ালৈকে আপনি এন্ট্ৰি কৰিব নালাগে সো চাওক ই ওপৰলৈ গৈছে এনেকৈ গৈছে বহুত ওপৰত গৈছে গৈ পেলাই এইখিনি লেভেল পোৱাৰ পিছত কিন্তু ই কাৰেকশন দিছে সো যেতিয়া গৈ থাকিব তেতিয়া এন্ট্ৰি কৰিব নালাগে এটো বহুত ৰিস্কি হয় কোনটো পইণ্টৰ পৰা ই ৰিভাৰ্সেল দেখায় কোনেও নাজানে গতিকে যেতিয়া ৰিভাৰ্সেল দেখাব আপুনি পেনিক হৈ যাব আৰু লস বুক কৰিব গতিকে এনেকুৱা কেতিয়াও নকৰিব ডোন্ট ক্যাচ আ ফলিং নাইফ বুজি পাইছে না পৰি থকা ছুৰী এখন কেতিয়াও ধৰিব নালাগে ধৰিলে আপোনাৰ হাত কাটা চান্স আছে গতিকে ইয়াক ওপৰলৈ যাবলৈ দিয়ক যিমান দূৰ যায় গৈ থাকক আপুনি তাৰ পিছে পিছে খেদি ফুৰিব নালাগে এটা লেভেলৰ পিছত যেতিয়া ই তললৈ গুচি আহিব এনেকৈ যেনেকৈ তললৈ গুচি আহিলে আপুনি ইয়াত দুই ধৰণে এন্ট্ৰি কৰিব পাৰে সো ফাৰ্স্ট যেতিয়া ৰেড ক্যান্ডেল এটাৰ হাই ব্ৰেক কৰিব তেতিয়া আপুনি এন্ট্ৰি কৰিব পাৰে যেনেকৈ এইটো এটা ৰেড ক্যান্ডেল এইটো এটা ৰেড ক্যান্ডেল সো যোনটো লাষ্ট ৰেড ক্যান্ডেল হ'ব সেই ক্যান্ডেলৰ ওপৰত আপুনি এন্ট্ৰি লগাই থৈ দিব পাৰে ঠিক আছে যদি নেক্সট ক্যান্ডেলটো আকৌ এনেকুৱা এটা ৰেড ক্যান্ডেল বনায় তেতিয়া হলে আপুনি এই অৰ্ডাৰটো ক্যান্সেল কৰি পেলাই ইয়াৰ ওপৰত দি দিব ঠিক আছে সো যেতিয়ালৈকে ৰেড ক্যান্ডেলৰ হাইটো ব্ৰেক নহয় তেতিয়ালৈকে আপুনি অৰ্ডাৰটো মডিফাই কৰি তললৈ গৈ থাকিব ঠিক আছে সো যেতিয়া এন্ট্ৰি হ'ব তাৰ পিছত আপুনি ষ্টপ লছৰ কথা ভাবিব সো এইখিনি মানত এন্ট্ৰি হৈ গল তেতিয়া হলে আপোনাৰ ষ্টপ লছ কোড হ'ব এইখিনি মানত সো ইয়াত ৰিস্ক কিমান সো ইয়াত মই ৰিস্ক 2 টকা মান ধৰি লৈছো যদি 2 টকা ৰিস্ক হয় 2 টকা ওপৰত আপুনি প্ৰথম ফাৰ্স্ট টাৰ্গেট সেট কৰিব আৰু দ্বিতীয় টাৰ্গেটটো আপুনি 2 টকা ওপৰত ৰাখিব পাৰে মানে এইখিনি মানত ক'বাত হ'ব ঠিক আছে সো আপুনি আৰামসে ইয়াতে ৰিস্কৰ দুগুণ আপুনি পইচা পাই গল হয় ঠিক আছে 2 টকা আপুনি যদি ৰিস্ক লৈছে তাৰমানে ইয়াত 4 টকা আৰামসে পাই গল হয় সো 100 টকা 4 টকা মানে 4% সো 4% ধুনিয়া এটা প্ৰফিট হয় ঠিক আছে আৰু এইটো অকল ইন্টাৰডে নহয় আপুনি সুইং ট্ৰেডিংতো এই ষ্ট্ৰেটেজিটো এপ্লাই কৰিব পাৰে মই ইয়াত যেনেকৈ 5 মিনিটৰ চাৰ্ট দেখাই আছো যেতিয়া আপুনি সুইং ট্ৰেড কৰিব তেতিয়া আপুনি ডেইলি চাৰ্ট চাব ডেইলি চাৰ্টত যদি এনেকুৱা ব্ৰেকআউট দিছে তেতিয়া হলে যেনেকৈ মই 5 মিনিটৰ ক্যান্ডেল দেখালো তেনেকৈ আপুনি ইয়াতে আজি এন্ট্ৰি কৰিব নালাগে আজিটো ওপৰলৈ গৈ আছে ইয়াক অলপমান কাৰেকশন হ'বলৈ দিয়ক সো কাইলে বা পৰখিলে হয়তো ই তললৈ আহিব এনেকৈ ৰেড ক্যান্ডেল ফৰ্ম কৰিব যেতিয়া ৰেড ক্যান্ডেলটো হাই ব্ৰেক কৰিব তেতিয়া আপুনি এন্ট্ৰি কৰিব ঠিক আছে সো এইটো এটা ষ্টক আজি মই আৰু এটা ষ্টক পাইছো যোনটোৱে ব্ৰেকআউট দিছে
সো ঠিক তেনেকৈ আপুনি ব্ৰেকডাউন ষ্টকো চাব পাৰে আপুনি তলফালে চাব লাগিব আজি দ্বিতীয় যোনটো ষ্টক মই পাইছিলোঁ সেইটো ষ্টক হ'ল C8 আৰু এইটো আজি ব্ৰেকআউট নাই দিয়া এইটো কেইদিনমান আগতে ব্ৰেকআউট দিছে মই আপোনাক দেখাই আছোঁ C8 টো চাওক এইখিনি প্ৰাইস লেভেল বহুত দিনৰ পৰা ৰেসপেক্ট কৰি আছে 1450 ৰ পৰা 1500 লৈকে ঠিক আছে সো এইটো এটা সাইকোলজিক্যাল লেভেল হয় সো ইয়াতে চাওক কিছুদিন আগত এইখিনি জায়গাত হাই বনাইছে এগেইন তললে আহিছে এগেইন মাজতে ইয়াতে হাই বনাইছে এন্ড দুদিনমান আগত ইয়াতে চাওক ব্ৰেকআউট দি দিছে ঠিক আছে সো যেতিয়া ব্ৰেকআউট দিছে ই আৰু ৰোৱা নাই আপনি কি কৰিব যেতিয়া ব্ৰেকআউট দিব আপনি অলপ দেৰি ৰব যেতিয়া কাৰেকচন দিব ইয়াতে জেনেকে কাৰেকচন দিছে এইটো হাই বনাইছে হাই বনোৱাৰ পিছত এইখিনি কাৰেকচন দিছে সো ইয়াৰ পৰা যেতিয়া ওপৰলে যাব ইয়াত আপনি এন্ট্ৰি কৰিব পাৰে সো ইয়াৰ হাই যেতিয়া ব্ৰেক কৰিব সো নেক্সট ডে জেনেকে ব্ৰেক কৰিছে আপনি ইয়াতে এন্ট্ৰি কৰক আৰু আপোনাৰ স্টপ লস তো ইয়াত বহুত কম আপনি যদি এইখিনি মানত এন্ট্ৰি কৰিলে হয় সুইং লো এইখিনি মানত সো বহুত কম এটা ৰিস্ক ললে হয় ইয়াতে ৰিস্ক লৈ পেলা আপনি ধুনিয়াকে এই রাইড টু এনজয় কৰিব পাৰিলে হয় আৰু এতিয়া আপনি ইয়াত এন্ট্ৰি কৰিলে প্ৰফিট পোৱাৰ চান্স আছে ঠিক আছে সো এনেকে আপনি সুইং ট্ৰেড বা ইন্টাৰডে ট্ৰেড কৰিব পাৰিব উইথ দিস স্ট্ৰেটেজি ব্ৰেকআউট স্ট্ৰেটেজি সো শেষত এতিয়া মই আপোনাক গুড নিউজ টু দি দিও এটো অকল আপোনাৰ কাৰণে গুড নিউজ নহয় মোৰ কাৰণে গুড নিউজ হয় গুড নিউজ টু কি মোৰ যোনখন চতুৰ্থ কিতাপ দা ভাগৱত গীতা অপশন ট্ৰেডিং এইখন ফাইনালি কালি পাবলিশ হৈ গল আৰু আপোনালোকৰ কাৰণে গুড নিউজ টু কি যেহেতু আপোনালোকে মোক ইমান সাপোৰ্ট কৰি আছে ইমান মৰম দিছে গটিকে মই আপোনালোকৰ কাৰণে কিতাপখন ফ্ৰী কৰি দিছো কিন্তু লাইফ টাইমৰ কাৰণে নহয় মই ফাৰ্স্ট 100 কপিজ ফ্ৰী কৰি দিছো গটিকে যদি আপুনি ইন্টাৰেস্টেড এই কিতাপখন আপুনি Amazonত গৈ পেলাই ফ্ৰীতে ক্লেইম কৰিব পাৰিব কেতিয়া ক্লেইম কৰিব লাগিব আজি ক্লেইম কৰিলে আপুনি ফ্ৰী নাপা কাইলে মানে স্যাটাৰডে দুপৰীয়া 12:30 বজাৰ পৰা এটো ফ্ৰী হৈ যাব ঠিক আছে 12:30 বজাৰ পৰা কেতিয়ালৈকে ফ্ৰী থাকে মই নাজানো ফাৰ্স্ট 100 কপি যেতিয়া ফুল হৈ যাব তেতিয়া কিন্তু আকৌ ই পেইড হৈ যাব মানে প্ৰথম যদি আপুনি 100টা মানুহৰ ভিতৰত পৰে তেতিয়া হলে কিতাপখন আপুনি ফ্ৰীতে লৈ ল'ব পাৰিব গতিকে যদি ইন্টাৰেস্টেড হয় মই আপোনাক সাজেষ্ট কৰিম 12টা 30-35 মানতে আহি প্লাই কিতাপখন ক্লেইম কৰিব কাৰণ ফ্ৰী কিতাপ বেছি দেৰি নাথাকে আপোনালোকটো জানে ঠিক আছে আৰু তাৰ উপৰে এই কিখন কিতাপ এতিয়া ডিলত চলি আছে Amazonৰ Kindle ডিল চলি আছে সো একচুয়াল প্ৰাইস এইটোৰ হল 250 আৰু ইয়াৰ হল 300 কিন্তু এতিয়া 99 আৰু 69 ত পাই আছে যদি এইবিলাক কিতাপ পঢ়িব বিচাৰে তেতিয়া হলে আপুনি লব পাৰে কিন্তু এইখন কিতাপ আপুনি ফ্ৰীতে ক্লেইম কৰিব পাৰিব কাইলে স্যাটাৰডে মানে 6th মে ঠিক আছে 6th মে 12:30 পিছত দুপৰীয়া 12:30 পিছত PM দে তাৰ পিছত যদি আপুনি ক্লেইম কৰে ফাৰ্স্ট 100 কপি আপুনি ফ্ৰী পাই যাব ঠিক আছে সো শেষত মোক এতিয়া কক স্ট্ৰ্যাটেজিটো আপুনি কেনেকুৱা পাইছে ভাল পাইছে নে বেয়া পাইছে যদি ভাল পাইছে গুড বুলি লিখিব বা ভেৰি গুড বুলি লিখিব পাৰে আৰু যদি বেয়া পাইছে বেয়া বুলিও লিখিব পাৰে একো আপত্তি নাই কিন্তু আপোনাৰ সহাৰি পালে মই বিৰাট ভাল পাম সো আজিলে ইমানে ধন্যবাদ